নমস্কাৰ সকলোলৈকে স্বাগতম জনাইছোঁ মোৰ এই ইউটিউব চেনেল ৰিষ্টাৰ্টলৈ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ অসমৰ বিভিন্ন ক্ষেত্ৰত উচ্চ পাৰদৰ্শিতা দেখুওৱা ব্যক্তিক চৰকাৰীভাৱে হওক বা কেতিয়াবা জনতাৰ দ্বাৰা আদৰেৰে কিছুমান সৰ্বমান্য উপাধিৰে বিভূষিত কৰা হয় আৰু এনে বিভিন্ন উপাধিৰে বিভূষিত অসমৰ বিশিষ্ট কেইজনমান ব্যক্তিৰ উপাধি আৰু তেওঁলোকৰ প্ৰকৃত নাম সেই বিষয়ে আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই যাওক আৰু অনুগ্ৰহ কৰি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ইয়াৰ পৰা অসমত অনুষ্ঠিত হোৱা সকলো ধৰণৰ পৰীক্ষাতে এটা হ'লেও এটা প্ৰশ্ন থাকেই। আহক তেন্তে ভিডিঅ'টিৰ মাজলৈ যাওঁ। প্ৰথমটি দিছে পাৰ্বতী প্ৰসাদ বৰুৱা। পাৰ্বতী প্ৰসাদ বৰুৱাক গীতিকবি বুলি জনা যায় আৰু বিক্ৰম সিং ইয়েনক গণশিল্পী বুলি জনা যায়। নবীন চন্দ্ৰ বৰদলৈক কৰ্মবীৰ বুলি জনা যায়। তাৰপিছত ৰজনীকান্ত বৰদলৈক আপোনালোকে জানেই নিশ্চয় সকলোৱে, তেওঁক উপন্যাস সম্ৰাট বুলি জনা যায়। কমলাকান্ত ভট্টাচাৰ্য, তেওঁক অগ্নিকবি হিচাপে জনা যায়। অম্বেশ্বৰ চেতিয়া ফুকন, তেওঁক কবিতা কোঁৱৰ বুলি জনা যায়। অম্বিকাগিৰি ৰায়চৌধুৰী, তেওঁ অসম কেশৰী, সকলোৱে জানেই নিশ্চয়। ব্ৰজনাথ শৰ্মা, অভিনয়াচাৰ্য বুলি তেওঁক জনা যায়। নলিনীৱালা দেৱী অতীন্দ্ৰিয়বাদী কবি, তেওঁক সকলোৱে নলিনীৱালা দেৱীৰ বিষয়েও নিশ্চয় জানে। তাৰপাছত 10 নম্বৰ হেমচন্দ্ৰ বৰুৱা, তেওঁক ত্যাগবীৰ বুলি জনা যায়। 11 নম্বৰ মফিজুদ্দিন আহমদ হাজৰিকা, তেওঁক জ্ঞানমালিনীৰ কবি বুলি জনা যায়। 12 নম্বৰ দেৱেশ্বৰ শৰ্মা, তেওঁক জননায়ক বুলি জনা যায়। তাৰপাছত দিছে 13 নম্বৰ লক্ষ্মীধৰ শৰ্মা, তেওঁক দেশপ্ৰাণ বুলি জনা যায়। তাৰপাছত 14 নম্বৰ বিনন্দ চন্দ্ৰ বৰুৱা, তেওঁক ধ্বনি কবি হিচাপে জনা যায়। 15 নম্বৰ এইটো পানী শৰ্মা হ'ল, এইটো হ'ব লাগিছিলে ফণী শৰ্মা। ফণী শৰ্মা হ'ব লাগিছিলে, নটসূৰ্য ফণী শৰ্মা। এইটো আপোনালোকে কাৰেকশ্যন কৰি ল'ব। পৰৱৰ্তী প্ৰশ্ন নহয় আচলতে। পৰৱৰ্তী দিছে সত্যপ্ৰসাদ বৰুৱা, তেওঁক নাট্য প্ৰভাকৰ হিচাপে জনা যায়। তাৰপাছত শৈলধৰ ৰাজখোৱা, তেওঁক নিজৰাৰ কবি বুলি জনা যায়। তাৰপাছত গণেশ চন্দ্ৰ গগৈ, তেওঁক পাপৰিৰ কবি বুলি জনা যায়। তাৰপাছত হীৰেন ভট্টাচাৰ্য, তেওঁক প্ৰেম আৰু ৰদালিৰ কবি বুলি জনা যায়। তাৰপাছত চন্দ্ৰকুমাৰ আগৰৱালা, তেওঁক প্ৰতিমাৰ খনিকৰ বুলি জনা যায়। তেওঁৰ ৰচনা প্ৰতিমা আৰু বিন বৈৰাগী, যিখন জোনাকী আলোচনীত প্ৰথম প্ৰকাশ পাইছিল আৰু সেই প্ৰতিমাৰ পৰাই তেওঁক প্ৰতিমাৰ খনিকৰ বুলি জনা যায় চন্দ্ৰকুমাৰ আগৰৱালাক। তাৰপাছত আনন্দ চন্দ্ৰ বৰুৱা, তেওঁক বকুল বনৰ কবি বুলি জনা যায়। তাৰপাছত ৰঘুনাথ চৌধুৰী, কিছুমানত ৰঘুনাথ চৌধুৰী বুলি পাওঁ, কিছুমানত ৰঘুনাথ চৌধুৰী বুলি পাওঁ। আপোনালোকে এবাৰ জনাবচোন কোনটো কাৰেক্ট হয়। ৰঘুনাথ চৌধুৰী বিহগী কবি। যতীন্দ্ৰনাথ দুৱৰা, তেওঁক বনফুলৰ কবি বুলি জনা যায়। আনন্দীৰাম দাসক বন কোঁৱৰ বুলি জনা যায়। তাৰপাছত নীলমণি ফুকন, তেওঁক বাগ্মীবৰ বা ককা বুলি জনা যায়। প্ৰসন্নলাল চৌধুৰী, তেওঁক বিদ্ৰোহী কবি বুলি জনা যায়। কনকলতা, তেওঁক বীৰবালা বুলি জনা যায়। তেওঁৰ যি বীৰত্ব আছিলে সেইবাবে তেওঁক বীৰবালা হিচাপে জনা যায়। অমিয় কুমাৰ দাস, তেওঁক লোকনায়ক বুলি জনা যায়। আনন্দ চন্দ্ৰ আগৰৱালা, তেওঁক ভাঙনি কোঁৱৰ বুলি জনা যায়। ৰুদ্ৰ বৰুৱা, তেওঁক লুইত কোঁৱৰ বুলি জনা যায়। আনন্দ চন্দ্ৰ আগৰৱালা আৰু এজন আছে চন্দ্ৰকুমাৰ আগৰৱালা। এইটো ভালদৰে চাব। চন্দ্ৰকুমাৰ আগৰৱালা প্ৰতিমাৰ খনিকৰ আৰু আনন্দ চন্দ্ৰ আগৰৱালা ভাঙনি কোঁৱৰ। এইটো বহুত কনফিউজ হৈ যাওঁ আমি এইবিলাকত। তাৰপাছত দিছে ভীমবৰ দেউৰী, তেওঁক জননেতা বুলি জনা যায়। লক্ষ্মীৰাম বৰুৱা,
তেওঁক সংগীতাচাৰ্য বুলি জনা যায় চন্দ্ৰধৰ বৰুৱা তেওঁক সাহিত্য ৰত্ন বুলি জনা যায় তাৰ পৰৱৰ্তী গজেন বৰুৱা তেওঁক সুনীত কোঁৱৰ বুলি জনা যায় ৰত্নকান্ত বৰকটকী তেওঁক শেৱালী কবি বুলি জনা যায় মতিৰাম বৰা তেওঁক লোকপ্ৰাণ বুলি জনা যায় তাৰপাছত গোপীনাথ বৰদলৈ এয়াও জানে সকলোৱে নিশ্চয় তেওঁক গোপীনাথ বৰদলৈক লোকপ্ৰিয় গোপীনাথ বৰদলৈ বুলি জনা যায় ভুৱনেশ্বৰ বৰুৱা তেওঁক লোকবন্ধু হ'ব লাগিছিলে এইটো লোকবন্ধু ইয়াত হস্যইকাৰটো হ'ব লোকবন্ধু ভুৱনেশ্বৰ বৰুৱাক লোকবন্ধু বুলি জনা যায় সেইটো কাৰেকশ্যন কৰি ল'ব আপোনালোকে বিষ্ণুপ্ৰসাদ ৰাভা তেওঁক কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা পৰৱৰ্তী লক্ষ্মীনাথ বেজবৰুৱা তেওঁক ৰসৰাজ সাহিত্যৰথী উপাধিৰে বিভূষিত কৰা হয় তৰুণৰাম ফুকন তেওঁক দেশভক্ত উপাধিৰে বিভূষিত কৰা হয় জ্যোতিপ্ৰসাদ আগৰৱালা তেওঁক ৰূপকোঁৱৰ বুলি জনা যায় তাৰ আজিৰ শেষৰটি শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ জগতগুৰু সেয়াও সকলোৱে জানে আমাৰ গুৰুজনা বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক আৰু শেষৰটি হৈছে শ্ৰী শ্ৰী মাধৱদেৱ তেওঁক বহাৰ পু বুলি জনা যায় আজিৰ ভিডিঅ'টোত ইমানেই আছিল মোৰ পৰৱৰ্তী ভিডিঅ'সমূহৰ বাবে নটিফিকেশ্যন পাবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'সমূহত সঁহাৰি জনাই যাব ধন্যবাদ